Hello everyone, স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল ট্ৰেইন উইথ ব্ৰেনলৈ। আজি আমি আসাম পুলিচ জেইল ওয়াৰ্ডাৰ আৰু আসাম পুলিচৰ বিভিন্ন ধৰণৰ নিযুক্তি পৰীক্ষাত আহিবলগীয়া গুৰুত্বপূৰ্ণ প্ৰশ্নসমূহ ডিসকাস কৰিম। স্কিপ নকৰাকৈ ভিডিঅটো শেষলৈ চাই থাকিব। ফাৰ্স্ট কোৱেশ্চন, আসাম টি কোম্পানী এষ্টাব্লিছ অসম চাহ কোম্পানী কিমান চনত স্থাপন কৰা হৈছিল? The correct answer is option B 1939. Next question, which of the following district is famous for ivory craft? হাতীৰ দাঁতৰ কাৰুশিল্পৰ বাবে কোন ঠাই বিখ্যাত? The correct answer is option D বৰপেটা। হাতীৰ দাঁতৰ কাৰুশিল্পৰ বাবে বৰপেটা বিখ্যাত। Next question, who was founder the Indian Boy Scouts? Indian Boy Scoutsৰ প্ৰতিষ্ঠাপক কোন? The correct answer is option A Robert Baden Powell. Robert Baden Powell হৈছে Indian Boy Scouts ৰ প্ৰতিষ্ঠাপক। Next question, how many member of Rajya Sabha member are there in Public Account Committee? Public Account Committee Rajya Sabhar পৰা কিমানজন সদস্য থাকে? The correct answer is option A 7 member. Public Account Committee Rajya Sabhar পৰা 7 জন মেম্বাৰ থাকে আৰু লোক সভাৰ পৰা 15 জন মেম্বাৰ থাকে। লোক সভাৰ পৰা 15 মেম্বাৰ থাকে। ঠিক আছে? Next question, Coffee Research Center in Assam is located in? অসমৰ ক'ত কফি গৱেষণা কেন্দ্ৰটো অৱস্থিত? The correct answer is option B ডিফু। কফি ৰিচাৰ্চ চেণ্টাৰটো ডিফুত অৱস্থিত আৰু টুকলাই টি ৰিচাৰ্চ চেণ্টাৰ আমাৰ অসমত আছে। নেক্সট কুৱেশ্যন, who is the author of Shahjahannama? Shahjahannamaৰ ৰচক কোন? The correct answer is option B ইনায়ত খান। শাহজাহান্নামাৰ ৰচক হৈছে ইনায়ত খান আৰু মালিক মোহাম্মদ জেছি তেওঁ এখন কিতাপ লিখিছিল পদ্মাৱত কিতাপখন তেওঁ লিখিছিল। নেক্সট কুৱেশ্যন, who built কুণ্ডিল নগৰ on the bank of কুণ্ডিল river? কুণ্ডিল নৈৰ পাৰত কুণ্ডিল নগৰ কোনে স্থাপন কৰিছিল? The correct answer is option B ভীষ্মিকা। ভীষ্মিকাই কুণ্ডিল নদীৰ পাৰত কুণ্ডিল নগৰ স্থাপন কৰিছিল। Next question, who was considered as father of computer? কম্পিউটাৰৰ পিতৃ বুলি কাক কোৱা হয়? The correct answer is option A চাৰ্লছ বেবেজ। চাৰ্লছ বেবেজক কম্পিউটাৰৰ পিতৃ বুলি কোৱা হয় আৰু এলেন টাৰ্নিং হৈছে ফাদাৰ অফ মডাৰ্ণ কম্পিউটাৰ। মডাৰ্ণ কম্পিউটাৰৰ ফাদাৰ হৈছে এলেন টাৰ্নিং। নেক্সট কুৱেশ্যন, at which time Alexander invasion which dynasty ruling India? Alexander আক্ৰমণৰ সময়ত উত্তৰ ভাৰতত কোন বংশই ৰাজত্ব কৰি আছিল? The correct answer is option B নন্দা। আলেকজাণ্ডাৰৰ আক্ৰমণৰ সময়ত উত্তৰ ভাৰতত নন্দ বংশই ৰাজত্ব কৰি আছিল। নেক্সট কুৱেশ্যন, when was Maniram Dewan publicly hanged for his involvement in the rebellion against British? ব্ৰিটিছৰ বিৰুদ্ধে অভিখণ্ডিত লিপ্ত থকা অপৰাধত মণিৰাম দেৱানক কেতিয়া ৰাজহুৱাভাৱে ফাঁচি দিয়া হৈছিল? The correct answer is option D 26 ফেব্ৰুৱাৰী 1858 চনত মণিৰাম দেৱানক ৰাজহুৱাভাৱে ফাঁচি দিয়া হৈছিল। নেক্সট কুৱেশ্যন, which Ahom king created the post বেজবৰুৱা? কোন আহোম ৰজাই বেজবৰুৱা পদবীৰ সৃষ্টি কৰিছিল? The correct answer is option B ৰুদ্ৰসিংহ। নেক্সট কুৱেশ্যন, the smallest unit of length দৈৰ্ঘ্যৰ আটাইতকৈ সৰু একক? The correct answer is option B ফাৰ্মিমিটাৰ। দৈৰ্ঘ্যৰ আটাইতকৈ সৰু একক হৈছে ফাৰ্মিমিটাৰ আৰু ফাৰ্মিমিটাৰৰ ভেলু হৈছে 10 to the power -15। নেক্সট কুৱেশ্যন, which were the two 5-year plan when set target for food grains product was achieved during the overall plan period? কোন দুটা পঞ্চবাৰ্ষিক পৰিকল্পনাৰ অধীনত খাদ্য শস্যৰ উৎপাদনৰ লক্ষ্যত উপনীত হৈছিল? The correct answer is option A first and fifth 5-year plan. Next question, when was first national emergency declared? ভাৰতত প্ৰথমবাৰৰ বাবে ৰাষ্ট্ৰীয় জৰুৰীকালীন অৱস্থা কেতিয়া ঘোষণা কৰা হৈছিল? The correct answer is option D 26 অক্টোবৰ 1962। 26 অক্টোবৰ 1962 প্ৰথমবাৰৰ বাবে নেশ্যনেল এমাৰ্জেঞ্চি লাগিছিল ইণ্ডিয়াত। নেক্সট কুৱেশ্যন, who is the first literary pensioner of T tribe? চাহ জনগোষ্ঠীৰ প্ৰথমজন সাহিত্যিক পেঞ্চনাৰ কোন আছিল?
The correct answer is option A, Meghraj Karmakar. Meghraj Karmakar চাহ জনগোষ্ঠীৰ প্ৰথমজন সাহিত্যিক পেঞ্চনাৰ আছিল। Next question. In which year All Assam Ryot Sabha was formed? All Assam Ryot Sabha কোন চনত গঠন কৰা হৈছিল? The correct answer is option B, 1933. 1933 চনত All Assam Ryot Sabha গঠন কৰা হৈছিল। Next question. The president of Indian National Congress at the time of partition of India was ভাৰত বিভাজনৰ সময়ত ভাৰতীয় জাতীয় কংগ্ৰেছৰ সভাপতি কোন আছিল? The correct answer is option C, Acharya J.B. Kripalani. ভাৰত বিভাজনৰ সময়ত ভাৰতীয় জাতীয় কংগ্ৰেছৰ সভাপতি আছিল Acharya J.B. Kripalani. Next question. Which sector of Indian economy is second largest provider of employment after agriculture? কৃষি ক্ষেত্ৰৰ পাছত ভাৰতীয় অৰ্থনীতি কোনটো ক্ষেত্ৰ সংস্থাপনৰ ফালৰ পৰা দ্বিতীয় স্থানত আছে? The correct answer is option B, service sector. Which of the following national park is famous for নলগাহৰি? নিম্নলিখিত কোন ৰাষ্ট্ৰীয় উদ্যান নলগাহৰিৰ বাবে বিখ্যাত? The correct answer is option A, Manas National Park. Manas ৰাষ্ট্ৰীয় উদ্যান নলগাহৰিৰ বাবে বিখ্যাত। আৰু কাজিৰঙা নেশ্যনেল পাৰ্ক ওৱান হৰ্ন ৰাইনো এশিঙীয়া গঁড়ৰ বাবে বিখ্যাত। আৰু চক্ৰশিলা ৱাইল্ড লাইফ চেঞ্চুৰীত কি পোৱা যায়? গোল্ডেন লেংগুৰ সোণালী বান্দৰৰ বাবে বিখ্যাত। নেক্সট কুৱেশ্যন। Who founded অভিনৱ ভাৰত ছ'চাইটি? অভিনৱ ভাৰত সমাজ কোনে গঠন কৰিছিল? The correct answer is option B, বিনায়ক দামোদৰ সাভাৰকাৰ। অভিনৱ ভাৰত ছ'চাইটিৰ ফাউণ্ডাৰ হ'ল বিনায়ক দামোদৰ সাভাৰকাৰ। নেক্সট কুৱেশ্যন। What is the full form of SAFTA? SAFTAৰ সম্পূৰ্ণ সংৰচনাটো কি? The correct answer is option C, South Asian Free Trade Area. Next question. Chirao dance is associated with which state? Chirao নৃত্য কোন ৰাজ্যৰ লগত জড়িত? The correct answer is option A, Mizoram. Chirao নৃত্য মিজোৰামৰ লগত জড়িত। Next question. Butterfly stroke is related to which game? Butterfly stroke শব্দটি কি খেলৰ লগত জড়িত? The correct answer is option C, swimming. Butterfly stroke শব্দটো সুইমিঙৰ লগত জড়িত। Next question. SI unit of electric current বৈদ্যুতিক প্ৰবাহৰ SI একক? The correct answer is option A, ampere. Thank you everyone. আমাৰ ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগিছে প্লিজ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব আমাৰ ইউটিউব চেনেলটি।